অসমবাসীক লজ্জানত কৰা এক জঘন্য ঘটনা। ছয়গাঁৱত দুটাকৈ নৃত্যশিল্পী দলক নিৰ্যাতন। বৰ্তমান চৰ্চিত বিষয় এই অশালীন নৃত্য কৰিবলৈ হেঁচা। ফেচবুকত লিখা হৈ আছে যে ঈদ উপলক্ষে ক'ৰবাত নেকি সাংস্কৃতিক সন্ধিয়াৰ এটা অনুষ্ঠান আয়োজন কৰিছে, আৰু নিউজ চেনেলত যিবিলাক দেখাই আছে এইটো কোনো ঈদ উপলক্ষে কোনো উদ্যোক্তা সেইটো দেখা নাই, বা আয়োজক সমিতিয়ে দেখাইছে কিন্তু কোনো ঈদ উপলক্ষে সেইটো দেখা নাই। কিন্তু ফেচবুকত একাংশই লিখি আছে ঈদ উপলক্ষে সাংস্কৃতিক সন্ধিয়া এটা পাতিছিল, আয়োজন কৰিছিল, আৰু তাত যি ঘটনা হৈছে সেইটোতো ঘটনাটো খাটাং হৈছে, এইটো বিৰাট জঘন্য বুলি ক'ব লাগিব। অসমত নোহোৱা এটা ঘটনা। এনেইতো নৃত্য আমি নৃত্য বলিউড হলিউডৰ নৃত্য আমি সমৰ্থন নকৰোঁ, তাৰপিছতো আৰু আকৌ উলংগ নৃত্য উলংগ হৈ এইটো সভ্যতাৰ মানে সভ্যতাৰ দেশত অসভ্য এটা জঘন্য কাম, এইটো মানুহৰ দ্বাৰা সংঘটিত নহয়। আচলতে এইটো কি ক'ম, এইটো ভাষা হেৰুৱাইছে আচলতে, মানুহৰ মানসিকতা ইমান মানে তলত নামি গৈছে এইটো। আৰু যদি ঈদ উপলক্ষে হয় তেনেহ'লেতো ইয়াতকৈ জঘন্য আৰু হ'বই নোৱাৰে। এনেইতো নৃত্য নৃত্য গান বাজনা এনেকুৱাতো কোনো ইছলামত নাই, তাৰপিছত আকৌ ইছলামৰ উৎসৱ উপলক্ষে, ইছলামৰ উৎসৱতে আৰু সেই উৎসৱৰ উপলক্ষেই ইছলাম বিৰোধী কাম কৰাটো কেনেকুৱা জঘন্য কাম হ'ব পাৰে আপোনালোকে নিশ্চয় গম পাইছে। আৰু তাতকৈ ডাঙৰ কথা যে উলংগ হোৱাটো, ইয়াতকৈ আৰু জঘন্য হ'ব নোৱাৰে। সেইকাৰণে যদি তেনেকুৱা হয় আমি সেইবিলাক মানুহক মুছলমানৰ পৰা মানে একঘৰীয়া কৰিব লাগে, তেনে সমাজৰ মানুহ সমাজৰ পৰা পৰিষ্কাৰ কৰিব লাগে, মানে মুছলিমৰ লেবেল লগাই মুছলিমক কদম কৰাটো, মুছলিমৰ পৰা এৰাই দিয়াটোৱেই সেইটো ভাল কাম হ'ব। কাৰণ এনেকুৱা জঘন্য প্ৰাণী আমাক নালাগে, এইটোতো প্ৰাণী, ইয়াতকৈ জঘন্য আৰু হ'বই নোৱাৰে। তেনেকুৱা মুছলিমেইতো আমাক ক্ষতি কৰি আহিছে। আজি মুছলমান এইটো নাম মাত্ৰ মুছলমান, নাম মাত্ৰ মুছলমান হৈও যে কিছুমান মানে চুপ থাকে সেইটোতো আছে, কিন্তু এইটোতো এনেকুৱা জঘন্য যে আটাইতকৈ জঘন্য, সেইটো বিয়া কৰা নাই। আৰু সেইসকলক ধিক্কাৰ দিছোঁ, সেইসকলক নৰকৰ জ্বৰটো খাটাং। মানুহ এজন মানুহ তেতিয়াই গম পাব যেতিয়া নিজৰ ভনী ভণ্টি মাতৃ বা নিজৰ ছোৱালী যেতিয়া কাৰোবাক ধৰ্ষণৰ স্বীকাৰ হ'ব, তেতিয়াই সেই ইয়াৰ মানে উপলব্ধ কৰিব পাৰিব যে আচলতে বস্তুবিলাক কেনেকুৱা, কিমান জঘন্যতম তেতিয়া। আৰু সেইসকল লোকসকলৰ মানে জীয়েক গিৰিয়েক এইবিলাক হোৱাটো স্বাভাৱিক, হোৱাটো বিচাৰোঁ হওক বুজক কিবা। সেইকাৰণে এই দৰ্শনকাৰীক যিবিলাক মানুহে দৰ্শনকাৰীক শাস্তি মানে মৃত্যুদণ্ড বা অন্য কোনো বেলেগ কঠোৰ শাস্তি দিয়াটো এই বিংশ শতাব্দীত সেইটো এই আধুনিক যুগৰ মানে বৰ্বৰ আইন বুলি ভাবে, সেইসকলৰ মানে জীয়েকবিলাক যাতে মানে এটা কামনা নকৰোঁ, কিন্তু সেইসকলবিলাকৰ মানে যিবিলাক যদি মানে ই হয় মানে দৰ্শনৰ স্বীকাৰ হয় তেতিয়াহে গম পাব আৰু সেইবিলাক হ'বই লাগে।